চিৰাং জিলাৰ বিজনী মহকুমাৰ অন্তৰ্গত বিজনী আৰক্ষীৰ আদৰণীয় পদক্ষেপক শলাগ লৈছে বিজনীবাসী ৰাইজ তথা সচেতন মহলে। বিজনী মহকুমা আৰক্ষী বিষয়া প্ৰকাশ মেধি আৰু বিজনী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ৰূপক বৰাৰ নেতৃত্বত আজি দুখীয়া শ্ৰেণীৰ লোকসকলৰ মাজত বিজনী আৰক্ষীয়ে বিতৰণ কৰে চাউল, দালি, চব্জি, চাবোন, মিঠাতেল ইত্যাদি। লকডাউনৰ সময়ছোৱাত একাংশ মানুহে ভাৰতীয় সংবিধান মতে জাৰি কৰি দিয়া চৰকাৰৰ নীতি নিৰ্দেশনা যাতে অমান্য নকৰে তাৰ বাবে আজি বিজনী মহকুমা আৰক্ষীৰ এই পদক্ষেপ। লগতে উক্ত কাৰ্যত উপস্থিত থাকে বিজনী দণ্ডাধীশ মুকুল বৈশ্য। বিজনী মহকুমাৰ 1 নং লাওগাঁৱৰ অনাথ আশ্ৰম আৰু বিজনী নগৰৰ দুখীয়া শ্ৰেণীৰ লোক সকলোকে বিতৰণ কৰা হয় এই অত্যাৱশ্যকীয় সামগ্ৰীসমূহ। আনহাতে আজি বঙাইগাঁও জিলাৰ গেৰুকাবাৰীত লকডাউন অমান্য কৰি ট্ৰেইলাৰ গাড়ীত লিডুৰ পৰা 19 জন যুৱক বিজনী গেৰুকাবাৰীত উপস্থিত হয়। যুৱককেইজনে ট্ৰেইলাৰ গাড়ীখনৰ পৰা নামি পোনে পোনে উক্ত অঞ্চলৰ খেতিপথাৰেদি গৈ থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে আৰু গেৰুকাবাৰী উপ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াক গতাই দিয়ে। কিন্তু আশ্চৰ্যকৰ কথা যে যুৱককেইজনক স্বাস্থ্য বিভাগৰ স্থানীয় হস্পিটেলখনলৈ লৈ যোৱা হৈছিল স্বাস্থ্য পৰীক্ষাৰ বাবে, কিন্তু দুৰ্ভাগ্যজনকভাৱে জনা গৈছে যে স্বাস্থ্য পৰীক্ষাৰ বাবে সেই হস্পিটেলত নাই অত্যাৱশ্যকীয় সা সামগ্ৰী। আনফালে কৰোণা আতংক আৰু ৰাষ্ট্ৰীয় লকডাউনে মাধুমাৰ শুধাইছে সাধাৰণ কৃষকক। এয়া চিৰাং জিলাৰ দৃশ্য। জিলাখনৰ নেপালপাৰা আই নদীৰ বালিৰ চৰত প্ৰায় 1500 বিঘা মাটিত কেইজনমান কৃষকে তৰমুজকে আদি কৰি বিভিন্ন শস্য, বিশেষকৈ পাচলিজাতীয় শস্যৰ খেতি কৰিছিল। লকডাউনৰ বাবে বজাৰ সমাৰ সমূলি বন্ধ, খেতিৰ শস্য খেতিতে পচিবলগীয়া হৈছে। তৰমুজসমূহৰো একেই অৱস্থা। লকডাউন চলি থকাৰ কাৰণতেই বিক্ৰীৰ বাবে কোনো সুবিধা নথকাত কৃষকৰ ওপৰত পৰিছে মাধমাৰ। খেতিৰ শস্য পচিছে খেতিতেই। চহৰ অঞ্চলৰ বজাৰ বন্ধ হৈ যোৱাৰ লগে লগেই, যাতায়াত বন্ধ হৈ যোৱাৰ লগে লগেই গাঁৱৰ কৃষকৰ এই পানী ঠাহ নচৰা অৱস্থা। আমাৰ স্থানীয় সংবাদদাতাৰ প্ৰশ্নৰ উত্তৰত এগৰাকী কৃষকে এইদৰে কয়। ঘটনাটো খেতি দেখিবলৈ পাইছে, একেবাৰে অৱস্থা বেয়া হৈ আছে। খেতিটো আপোনালোকৰ ধ্বংস হৈ গ'ল, এতিয়া লোকচানটো হৈছে, লোকচানটো বহুত। এতিয়া এই ক্ষতিপূৰণ কেনেকে আপোনালোকে কিবা পূৰণ কৰিব? চিৰাঙৰ পৰা ৰিমোচেনৰ ৰিপৰ্ট, এনিটাইম 24।